আজি 2022 চনৰ 15 আগষ্ট সোমবাৰে সমগ্ৰ দেশৰ 76 সংখ্যক স্বাধীনতা দিৱস পালন কৰিছে। আমিও তাৰ ব্যতিক্ৰম নহয়। উকনিমৰিয়া কছাৰী গাঁৱৰ ৰাজহুৱা খেলপথাৰত দেশৰ 76 সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰিছোঁ আৰু এই স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি কিছু খেল ধেমালিৰ লগতে মনোমোহা কাৰ্যসূচী হাতত লোৱা হৈছে। এয়া জাতীয় পতাকা ইতিমধ্যে পতাকা উত্তোলনৰ কাৰ্যসূচী হৈ গৈছে। এয়া গাঁৱৰ মাজেৰে উলিওৱা এই শোভাযাত্ৰাৰ কিছু দৃশ্যাংশ। কণ শিশুহঁতে কণ মইনাহঁতে হাতত ৰাষ্ট্ৰীয় পতাকা লৈ ভাৰত মাতাৰ জয়ধ্বনি দিছে। এক সুন্দৰ পৰিৱেশ। ইয়াৰ মহিলাসকলো এই শোভাযাত্ৰাত আগভাগ লৈছে। আজি পুৱাতেই পতাকা উত্তোলনৰ কাৰ্যসূচীৰ পাছতেই গাঁৱৰ মাজেৰে শোভাযাত্ৰা উলিওৱা হয়। এয়া শোভাযাত্ৰাৰ আৰম্ভণিৰ কিছু মুহূৰ্ত। আনন্দত মতলীয়া হৈ দেশৰ 76 সংখ্যক স্বাধীনতা দিৱস উদযাপন তথা পালন কৰা হৈছে। কি সুন্দৰ পৰিৱেশ আচলতে! এয়া ৰাজহুৱা খেলপথাৰত গছৰ ছাঁত গাঁৱৰ কণ ল'ৰা ছোৱালীৰ লগতে পুৰুষ মহিলা লাহে লাহে একত্ৰিত হৈছেহি। যিহেতু আজি বহুখিনি আকৰ্ষণীয় খেল ধেমালি ইয়াতে অনুষ্ঠিত কৰা হ'ব। এয়া কণ মইনাহঁত মিউজিকেল চেয়াৰ প্ৰতিযোগিতাৰ বাবে সাজু হৈছে। উদ্যোক্তাসকলে সুন্দৰভাৱে আজি আচলতে এই দিৱস, যি স্বাধীনতা দিৱস, দেশৰ 76 সংখ্যক স্বাধীনতা দিৱস পালন কৰিবলৈ এক আলোচনা কৰিছিল আৰু সেই মৰ্মে আজি আমি এয়া দেশৰ স্বাধীনতা দিৱস পালন কৰিছোঁ। এয়া কণ মইনাহঁত মিউজিকেল চেয়াৰ প্ৰতিযোগিতাত ভাগ লৈ খেলত অৱতীৰ্ণ হৈছে। এয়া আমাৰ ৰাজহুৱা খেলপথাৰৰ ৰাষ্ট্ৰীয় পতাকা, দেশৰ ৰাষ্ট্ৰীয় পতাকা, যি এয়া কিছু অংশ মহিলাসকল, যুৱতীসকল, তেওঁলোকেও মিউজিকেল চেয়াৰ প্ৰতিযোগিতাত আগভাগ লৈছে আৰু এই উত্তাপৰ মাজতো উত্তাপক নেওচি প্ৰখৰ যি উত্তাপ, তাক নেওচি আচলতে আনন্দমনেৰে ওলাই আহিছে যিহেতু দেশৰ 76 সংখ্যক স্বাধীনতা দিৱস। এয়া ৰচিত নাটনি খেলৰ কিছু অংশ আপোনালোকক দেখুৱাবলৈ লৈছোঁ। প্ৰতিটো দল 10গৰাকৈ প্ৰতিযোগী ইয়াতে আছে। এই ৰচিত নাটনি প্ৰতিযোগিতা মহিলাসকলৰ বাবে আয়োজন কৰা হৈছে। কিছু লোকে আগভাগ লৈছে বা কিছু মহিলাই আগভাগ লৈছে আৰু বহুতে এই খেল উপভোগ কৰিছে। প্ৰখৰ ৰদক নেওচি আচলতে সকলোৱে ওলাই আহিছে। এয়া চাওক, এয়া এনে আনন্দৰ বাবে কিছু সময়ৰ বাবে আচলতে পুৰুষসকলে মহিলাসকলৰ লগত এক প্ৰতিযোগিতাত
জপিয়াই পৰিছে যে কোন জিকিব, কোন হাৰিব, পুৰুষ সবল নে মহিলা সবল, তাই পৰীক্ষা কৰিবৰ বাবে এটা পক্ষত পুৰুষ, আনটো পক্ষত মহিলাৰ যি একত্ৰিত হোৱা দেখিবলৈ পোৱা গৈছে। তেওঁলোকেও ৰচিত নাটনি প্ৰতিযোগিতা বুলি নহয়, আচলতে তেওঁলোকৰ শক্তিৰ যি পৰীক্ষা, সেই শক্তি পৰীক্ষা কৰিবৰ বাবেহে আচলতে এই খেলত, ৰচিত নাটনি খেলত প্ৰদৰ্শনীমূলক হিচাপে তেওঁলোকে অংশগ্ৰহণ কৰিছে। কোন জিকিব, কোন হাৰিব, পুৰুষ নে মহিলা, যুৱক নে যুৱতী, তাৰে চৰ্চা হৈ আছে। সকলো সাজু ইতিমধ্যে, এয়া ইতিমধ্যে সাজু হৈছে, আপোনালোকে উপভোগ কৰক এই ভিডিঅ'টিৰ জৰিয়তে দেশৰ 76 সংখ্যক স্বাধীনতা দিৱস তথা 75 সংখ্যক বৰ্ষপূৰ্তি, যি এক বৰ্ণিল অধ্যায় আমি পাইছোঁ দেশে লাভ কৰিলে। তাৰ নেপথ্যত কিন্তু আমাৰ পূৰ্বপুৰুষসকলৰ যি আহুতি, যি বলিদান, সেয়া সদায় আমি মনত ৰখা উচিত। আৰু তেওঁলোকৰ যি বলিদান, সেই বলিদানক আমি কিন্তু সন্মান জনোৱাটো আমাৰ কৰ্তব্য। উঠি অহা ভৱিষ্যত প্ৰজন্মক তেওঁলোকৰ শ্বহীদৰ আত্মবলিদানৰ বিষয়ে আমি সদায় অৱগত কৰিব লাগিব। এয়া চাওক কি ৰ'দ, আচলতে চোকা ৰ'দ, চোকা ৰ'দকো নেওচি আজি দেশৰ স্বাধীনতা দিৱসৰ এই শুভ দিনটোত খেল ধেমালিৰ মাজেৰে আনন্দ উপভোগ কৰিছে। ইয়াত আনিলে পুৰুষসকল বাগৰি পৰিছে আৰু মহিলাসকলে এই ৰচিত নাটনি প্ৰতিযোগিতাত, যি প্ৰদৰ্শনীমূলক প্ৰতিযোগিতা হৈছে, ইয়াতে মহিলাসকল সবল বুলি ইতিমধ্যে ওলাই পৰিছে। এয়া বঁটা বিতৰণী অনুষ্ঠানৰ কেইখনমান আলোকচিত্ৰ। বিজয়ী প্ৰতিযোগীসকলক বঁটা প্ৰদান কৰাৰ কিছু মুহূৰ্ত, এই হাঁহি, এই মুহূৰ্ত সদায় সজীৱ হৈ থাকিব। আৰু এয়া আমাৰ ৰাষ্ট্ৰীয় পতাকা, এইদৰেই চিৰদিন বিশ্বৰ বুকুত জিলিকি ৰওক, নীলিম আকাশত জিলিকি ৰওক। ভাৰত মাতা কি জয়, জয় হিন্দ।